Welcome Pinong Tanglai. আহক আজি আমি এই ভিডিঅ'ৰ জৰিয়তে শিকিম কেনেকৈ আপুনি গুগল ক্ৰমত আহোম ভাষাত লিখিব পাৰিব। আমি বহুতেই ৱেবছাইটবিলাক চাওঁ যিবিলাক নেকি আহোমত লিখা আছে, সেই ৱেবছাইটবিলাকত আমি কিন্তু আহোম আখৰকেইটা দেখা নাপাওঁ। গুগল ক্ৰমৰ থ্ৰুদি আমি যদি চাওঁ, মানে যেনেকৈ আমি কম্পিউটাৰত সেই ৱেবছাইটবিলাক অ'পেন কৰিম, তেতিয়া আমি দেখাই নাপাওঁ আখৰখিনি। এয়া চাওক, ইয়াত আমি দেখাই পোৱা নাই, ইয়াত বক্স বা এটা ঘৰ দেখা পোৱা গৈছে, কিন্তু ইয়াত কিন্তু লিখা আছে আহোম ইউনিকোডত। এইটো কিয় হয় বাৰু? এইটো আমি কেনেকৈ ইয়াক দেখা পাম, কি কৰিব লাগিব, এই গোটেই কথাখিনি আমি এই ভিডিঅ'ৰ জৰিয়তে শিকিম আজি। আৰু আপোনালোকৰ আগলৈ এই ভিডিঅ'টো মই সেইকাৰণে আগবঢ়াইছোঁ যাতে আপোনালোকে এই কথাখিনি বুজি পায় আৰু ইয়াক কেনেধৰণে দেখা পাব কৰিবৰ কাৰণে আমি কি কৰিব লাগিব, সেই গোটেইখিনি এই ভিডিঅ'ৰ জৰিয়তে আপোনালোকক আজি দেখাম। আৰু তেনেহ'লে আপোনালোকে ভিডিঅ'টো অকণ স্কিপ নকৰাকৈ চাই থাকক আৰু দেখা পাব আৰু শিকিব পাৰিব কি কৰিব লাগিব। কাৰণ আমি যেতিয়া নেকি ফেচবুকটো আমি ধৰি লওক গুগল ক্ৰমত খুলিছোঁ, কম্পিউটাৰেদি খুলিছোঁ, লেপটপটোৱেদি খুলিছোঁ, তেতিয়া আমি দেখা পাম যে এইটো আহোম আখৰটো কেনেকৈ লিখিম। আমাৰ এইটো এটা সমস্যা। বহুতে কৈছে যে এইটো আমি দেখা পোৱা নাই, আমি লিখিব বিচাৰিছোঁ, কিন্তু আমাৰ ইয়াৰ কাৰণে কি কৰিব লাগিব আমি গম পোৱা নাই। সেইকাৰণে আজি মই এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকলৈ আগবঢ়াই দিছোঁ। আপোনালোকে চাওক আৰু গম পাব। এতিয়া আপোনালোকে ইয়াৰ কাৰণে প্ৰথম আহোম ইউনিকোড ফণ্টটো ডাউনলোড কৰিব লাগিব। আহোম ইউনিকোড ফণ্টটো আপুনি ক'ত পাব? এতিয়া মই taiahom.com আপলোড কৰি ৰাখিছোঁ, আপোনালোকে তাৰ পৰা ডাউনলোড কৰি ল'ব পাৰিব, বা আপুনি গুগল চাৰ্চ ইঞ্জিনত আপুনি চাৰ্চ কৰিও পাব। এতিয়া মই দেখুৱাই দিছোঁ, চাৰ্চ কৰি পিনে আপুনি ইয়াত দুটা অপশ্যন আছে, ওপৰতো কীবৰ্ড হয়, তলতো আপুনি ডাউনলোড ফণ্ট লিংক আছে, তাত আপুনি গৈ পিনে ডাউনলোড কৰি ল'ব পাৰিব। ইয়াত দেখিছে, ইয়াত আপুনি অলপ তললৈ আহিব, স্ক্ৰল কৰি তললৈ আহিব, তললৈ অহাৰ লগে লগে ইয়াত লিংকটো দেখা পালে, ইয়াৰ পৰা আপোনালোকে ডাউনলোড কৰি ল'ব গুগল ফণ্ট ইউনিকোড ফণ্টটো ডাউনলোড কৰি ল'ব। আৰু ইটো ফণ্টটো লাগে, সিটো ফণ্টটো আপুনি সেইটো ডাউনলোড কৰি ল'ব, এইটো ডাউনলোড কৰি দুইটাই ইনষ্টল কৰি ল'ব। ইনষ্টল কেনেকৈ কৰিব লাগে সেয়া আমি দেখুৱাম। তো ইনষ্টল কৰাৰ পিছত বাকীখিনিও আপোনালোকক দেখুৱাম। প্ৰথম আপুনি ডাউনলোড কৰি ল'ব লাগিব। ডাউনলোড কৰাৰ পিছত আপুনি ইনষ্টল কৰি ল'ব লাগিব। ইয়াত ডাউনলোড অপশ্যনলৈ যাব, তাৰপৰা ইয়াত ওপৰত ক্লিক কৰিব, বা আপুনি শ্ব' ফল্ডাৰো কৰিব পাৰে, বা আপুনি ডাইৰেক্ট ইয়াত ক্লিক কৰাৰ লগে লগে ইয়াত ইনষ্টল অপশ্যনটো আছে, ওপৰৰ ফালে চাব, তাতে সেইটোত ক্লিক কৰি দিয়াৰ লগে লগে ইনষ্টল হৈ যাব। ইনষ্টল হৈ যোৱাৰ পিছত আপুনি ইয়াত কেইবাটাও ফণ্ট আছে, আহোম ইউনিকোড ফণ্ট আৰু নন ইউনিকোড ফণ্টও আছে। আহোম ইউনিকোড ফণ্টো কেইবাটাও আছে। তাৰপিছত আপুনি নাটোচান এইটো ডাউনলোড কৰি ল'ব আৰু সেইটো ইনষ্টল কৰি ল'ব, বাকীকেইটাও ইনষ্টল কৰি ল'ব, কিন্তু এইটো আপুনি ইনষ্টল কৰি ল'লে বেছি ভাল হ'ব। তাৰপৰা এইটো অপশ্যনলৈ যাব। ইয়াত দেখিলে ইয়াত কাষ্টমাইজ ফণ্টছ বুলি এটা অপশ্যন আছে, ইয়াত গৈ ইয়াত ক্লিক কৰিব লাগে। ইয়াত দেখিলে ইয়াত ষ্টেণ্ডাৰ্ড ফণ্ট আৰু বেলেগ আছে। এই গোটেই অপশ্যনখিনিত ইয়াত তিনিটা অপশ্যনত আপুনি যিটো ফণ্ট ডাউনলোড কৰিছিলে সেই ডাউনলোড কৰা ফণ্টটো ইয়াত আপুনি নাটটো এই আহোম এইটো ইয়াত চিলেক্ট কৰি ল'ব। তেনেধৰণে তাৰ তলতো সেই একেটাই চিলেক্ট কৰি ল'ব। এইটো আপুনি যেনেকৈ ইনষ্টল কৰিব তেতিয়া ইয়াত অপশ্যনটো আহি যাব। যদিহে ফণ্টটো ইনষ্টল নকৰে তেতিয়া কিন্তু ইয়াত অপশ্যনটো নাহিব। এনেকৈ আপুনি তিনিটা কৰিলে তাৰ তলতো নালাগে। তাৰপিছতে এতিয়া চাওক, এতিয়া আমি ইয়াত ahom.com আমি খুলিছোঁ। খোলাৰ পিছত আহোম এতিয়া আমি চাম যে ওলাইছে নে নাই ওলোৱা। ইয়াত দেখা পাব ওলাইছে নে নাই। এয়া চাওক, এইটো চাওক, ইয়াত ওলাই গ'ল। ইয়াত দেখা পাইছেনে? এইটো ইউনিকোডত আমি লিখা আছিলে, কিন্তু আমি অথনি দেখা পোৱা নাছিলোঁ। এই ফণ্টটো আপোনাৰ কাষ্টম ফণ্টৰ জৰিয়তে আমি ডাউনলোড কৰি পিনে ইয়াত চিলেক্ট কৰি দিয়াৰ পিছতে ইয়াত দেখা পাইছোঁ। দেখিলে? আৰু এই ধৰণে যেনেকৈ আমি দেখা পাইছোঁ, কীবৰ্ডখন আপুনি ডাউনলোড কৰি ল'ব লাগিব লিখিবৰ কাৰণে। যদি আপুনি লিখিব বিচাৰিছে তেনেহ'লে আকৌ কীবৰ্ডখন ডাউনলোড কৰি ল'ব লাগিব। কীবৰ্ডখন কেনেকৈ ডাউনলোড কৰিব লাগিব তাকো আমি দেখাম, সেইটো এটা বেলেগ এটা ভিডিঅ'ত দেখাই দিছোঁ। আৰু এই ইমানখিনিলৈকে আপোনালোকে বুজি পালে, এইখিনি কৰি লওক। তাৰপিছত আমি
কেনেকৈ কীবৰ্ডখন ডাউনলোড কৰিব লাগিব, ক'ৰ পৰা ডাউনলোড কৰিব লাগিব, কি কীবৰ্ড লাগিব সেইটো আপোনাক দেখুৱাই দিম। যদি এই ভিডিঅ'টো ভাল পালে তেনেহ'লে আপোনালোকে লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰি থৈ যাব। আৰু যদিহে আপোনালোকে আমাৰ এই কৰ্মক যদি ভাল পাইছে আৰু আগবঢ়াই নিয়াত আপোনালোকে যদি সহায় কৰিব বিচাৰিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লগতে আৰু আপোনালোকৰ দিহা পৰামৰ্শ আগবঢ়াব বুলি আশা কৰিলোঁ। খুব সাৱধান।